নমস্কাৰ স্বাগতম মই দীক্ষিত শর্মা যুক্তি যুদ্ধৰ আজিৰ বিষয়বস্তু হল এনআরসি আমি প্ৰশ্ন উত্থাপন কৰিছো এবাৰ এনআরসিয়ে ন্যায় পাবনে নাই এনআরসিয়ে ন্যায় পাবনে নাই বুলি প্ৰশ্ন কৰাৰ লগে লগে সকলোকে আপোনালোকে আচৰিত হৈছে এনআরসি আকো কি ন্যায় পাব লাগে ন্যায় মানুহৰ ক্ষেত্ৰত হয় অন্যায়ৰ যদি কোনবা মানুহে কোনবাজনৰ বিৰুদ্ধে কৰে তেতিয়া হলে হেয়া ন্যায় বিচাৰিব লাগে কিন্তু এনআরসিৰ ক্ষেত্ৰত কি ন্যায় হয় এই প্ৰশ্ন আমি খুব ভাবি চিন্তি কৰিছো এই প্ৰশ্নটো মই খুব ভাবি চিন্তি এই কাৰণে কৰিছো যে এনআরসিক ন্যায় লাগে এনআরসিক ন্যায় কিয় লাগে কাৰণ 2019 চনৰ 31 আগষ্টত এনআরসিৰ চূড়ান্ত তালিকা প্ৰকাশ পালে তাৰ পাছত যিজন এনআরসিয়ে যিজন কোঅৰ্ডিনেটৰে যিজন সমন্বয়কে এনআরসি বনালে তেওঁ উচ্চতম ন্যায়ালয়ত ক'লে যে ইয়াত থাকিলে তেওঁৰ প্ৰাণৰ সংশয় আছে সেইবাবে তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে নিজৰ কাৰ্যকালৰ সমাপ্তিৰ প্ৰাক্ষণত এনআরসিৰ বিষয়টো অন্তিমবাৰৰ বাবে শুনানি গ্ৰহণ কৰিলে উচ্চতম ন্যায়ালয়ত আৰু ৰঞ্জন গগৈয়ে ক'লে যে এসপ্তাহৰ ভিতৰত প্ৰতীক হাজেলাক মধ্যপ্ৰদেশলৈ বদলি কৰি দিব লাগে আৰু এতিয়া ৰঞ্জন গগৈ ৰক্ষা কবচৰ ম্যাদ প্ৰতীক হাজেলাৰ পৰা আঁতৰিল অৰ্থাৎ প্ৰতীক হাজেলাক যি ৰক্ষা কবচ ৰঞ্জন গগৈয়ে 2019 চনৰ নৱেম্বৰ মাহত দিছিল সেই প্ৰতীক হাজেলাৰ ৰক্ষা কবচৰ ম্যাদ উকলিল এতিয়া অৰ্থাৎ সেই ৰক্ষা কবচ এতিয়া তেওঁৰ নাই যোৱা কালি মধ্যপ্ৰদেশ চৰকাৰে প্ৰতীক হাজেলাক তেওঁৰ মধ্যপ্ৰদেশ চৰকাৰৰ থকা দায়িত্বসমূহৰ পৰা মুক্ত কৰিলে এতিয়া প্ৰশ্ন উত্থাপন হয় যে 1600 কোটি টকা খৰচ কৰি যি এনআরসি প্ৰস্তুত কৰা হৈছিল সেই এনআরসিয়ে ন্যায় পাবনে নাই সেই প্ৰশ্নলৈ এই মুহূৰ্তত মই ইয়াত উপস্থিত হৈছোহি মোৰ লগত কেইবাজনো অতিথি আছে মোৰ লগত আছে জ্যেষ্ঠ অধিবক্তা ক্ষমা কৰিব জ্যেষ্ঠ সাংবাদিক নৱ ঠাকুৰীয়া মোৰ লগত আছে মই নৱ ঠাকুৰীয়াক স্বাগতম জনাইছোঁ মোৰ লগত আছে ৰূপক দাস কংগ্ৰেছৰ মুখপাত্ৰ আপোনাক স্বাগতম জনাইছোঁ আৰু মোৰ লগত আছে বিজেপিৰ মুখপাত্ৰ ৰূপম গোস্বামী মই জয়ন্ত গোস্বামী ক্ষমা কৰিব জয়ন্ত গোস্বামী মই প্ৰথম নৱ ঠাকুৰীয়া আপোনাৰ পৰা অপেনিং ৰিমাৰ্ক ল'ব বিচাৰিছোঁ যে ৰক্ষা কবচৰ ম্যাদ এই মুহূৰ্তত আঁতৰিলে অপেনিং ৰিমাৰ্ক মই ভাবোঁ আপুনি ৰূপকধৰ্মী ভালে কৈছে যে এনআরসিয়ে ন্যায় পাবনে নাই আৰু এনআরসি এটা দীঘলীয়া প্ৰক্ৰিয়াৰ পিছত সুপ্ৰিম কোৰ্টৰ মনিটৰত শব্দটো মই কৈছোঁ মনিটৰত হোৱা এটা পৰ্যায়ক্ৰমে হোৱা এটা প্ৰক্ৰিয়া প্ৰায় 4 বছৰ 15-19 প্ৰক্ৰিয়া আৰু যিখন আপুনি চূড়ান্ত লিষ্ট সেইখন চূড়ান্ত এতিয়ালৈ হোৱা নাই এখন ছাপ্লিমেণ্টেৰী লিষ্টহে আৰু ছাপ্লিমেণ্টেৰী লিষ্টৰ পাছত চূড়ান্ত হ'বলৈ আৰ জিয়ে এতিয়ালৈকে এণ্ডৰ্ছ কৰা নাই কিন্তু বিড়ম্বনা হ'ল যে CAG-এ এটা ৰিপৰ্ট দিছে এইটো অসম বিধানসভাতো প্লেচ কৰা হৈছে তাত কৈছে যে প্ৰায় 250 কোটি টকাৰ এটা কেলেংকাৰী হৈছে আৰু বিড়ম্বনা আৰু ডাঙৰ বিড়ম্বনা হ'ল এই ইমানখিনি পইচাৰ প্ৰায় 150 কোটি টকামান পইচা এতিয়াও 6000 যিটো পাৰ্ট টাইম ৱৰ্কাৰ ডাটা এণ্ট্ৰি তেওঁলোকে পোৱা নাই অৰ্থাৎ এইখন এনআরসি প্ৰচুৰ ভুল বহুত বিদেশী নাম সোমাইছে বুলি কৈছে প্ৰতীক হাজেলা কোঅৰ্ডিনেটৰ তাৰ পিছৰজন ইমিডিয়েট ছাকচেছৰ হিতেশ যশোমাই দুটাকে FIR দিছে APW কেছ দিছে কিন্তু এতিয়ালৈ হোৱা নাই কিন্তু মূল কথা হ'ল যে এনআরসিখন এটা অদ্ভুত পৰিস্থিতি আছে আৰু লগতে সুপ্ৰিম কোৰ্টত তাৰ যিটো কাট অফ ইয়াৰ 71-51 সেইটোক লৈ এটা ডিবেট চলিছে কিন্তু ফাইনেলি মূল কথা হ'ল যে এনআরসি ইস্যুটোলৈ কিমানখিনি ভেৰিফিকেশ্যন 100%, 10%, 100% বা 0% সেইটো বেলেগ এটা কথা কিন্তু এনআরসিখনৰ সকলো ডিবেটৰ প্ৰাকখন মই সদায় কওঁ যে যিসকল ডাটা এণ্ট্ৰি অপাৰেটৰে পাবলৈ পইচা থাকি গ'ল এজনে প্ৰায় 2 লাখৰ পৰা 3 লাখ টকা তেওঁলোকক এই পইচা দিব লাগে যাতে আপোনাৰ যিটো প্ৰসংগা সেই কৰিছে সুপ্ৰিম কোৰ্টৰ মনিটৰত হোৱা এটা কামত যদি বেছি কৈছো যদি ফ'ল' কৰা নহয় তে বিদেশী আমাক হাঁহিব যে ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ তলত কাম হোৱা এটা এটা প্ৰক্ৰিয়াত কৰ্মচাৰীবিলাকে যোগ্য দৰমহা নাপায় তেতিয়া সেইখন সুপ্ৰিম কোৰ্টে কাইলৈ এটা বেলেগ এটা কোম্পানী কেনেকৈ ক'ব যে আপোনালোকে এইটো কিয় মানি নলয় এই বিড়ম্বনা বা মুক্তিলৈকে এনআরসি কি হয় সেইটো বেলেগ কথা ফেট অফ এনআরসি এইটো বেলেগ এটা ইছ্যু কিন্তু ইমিডিয়েটলি অসম চৰকাৰ ভাৰত চৰকাৰে এই পইচাটো ডাটা এণ্ট্ৰিত দিব লাগে কিন্তু মূল কথা হ'ল ভাৰত চৰকাৰে পইচাখিনি ইতিমধ্যে উলিয়াই দিছে গতিকে ছিষ্টেম ইণ্টিগ্ৰেটৰ উইপ্ৰ মাষ্ট বি মেড একাউণ্টেবল তেওঁলোকে ক'ৰবাত বেয়া আইনীভাৱে উপঠিকা দিছিল নেকি আৰু সেই উপঠিকাদাৰৰ মাজত কোনোবা সাংবাদিকো আছে নেকি ডেট ইজ এ কুৱেশ্যন হয় জয়ন্ত গোস্বামী অপেনিং ৰিমাৰ্ক আপোনালোকৰ পৰা আহিছোঁ যে যদিহে প্ৰতীক হাজেলা উভতি আহে বিজেপিয়ে স্থিতি কি হ'ব মোৰ আপোনাৰ যিটো আপুনি যিটো কথা কৈছে এনআরসিয়ে ন্যায় পাব নে নাপায় তাৰ মূল কথাটোৱে হৈছে কি যে এনআরসিৰ ন্যায় পোৱা নোপোৱাটোতকৈও অসমৰ জনসাধাৰণে ন্যায় পাব লাগিব সেইটো কথা স্পষ্ট অসমৰ জনসাধাৰণে ন্যায় পাব তেতিয়াহে যেতিয়া ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ত যেতিয়া জাতীয় মহাসংঘ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া
ইয়ার এই যে গোচর মতিউর রহমান ডাঙরিয়ায় তরিছে সেই গোচরত মূল ভিত্তিবর্ষ নাগরিকত্বর মূল ভিত্তিবর্ষ 51 চন হব লাগে বলে যে গোচর তরিছে আর সেই গোচর সাংবিধানিক বিচারপীঠত যেহেতুকে এতিয়াও চলি আছে সেই গোচর শুনানির পরবর্তী সময় যেতিয়ালৈকে জাজমেন্ট আহিব তেতিয়াহে অসমর জনসাধারণে ন্যায় পাব এই কারণে পাব যে আমি ভাবো যে দেশত এটা আইন বলবৎ থাকিব লাগে সমগ্র ভারতবর্ষতে কাট অফ ইয়ার হয়েছে অর্থাৎ নাগরিকত্বর নাগরিক ভিত্তিবর্ষ হয়েছে 1951 চন কিন্তু যেনেকৈয়ে নহক লাগিলে অসম চুক্তির আধারত অসমৰ ক্ষেত্ৰত 1971 চন নিৰ্ধাৰিত কৰা হৈছিল আৰু 1971 চনৰ ভিত্তিবৰ্ষ হিচাপে নাগৰিকত্ব প্ৰস্তুত কৰা হৈছিল কিন্তু মূল কথাটো কি যে আমি সংবিধান প্ৰদত্ত যেটো সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিজন জনসাধাৰণে যেটো সংবিধান প্ৰদত্ত অধিকাৰ পাইছে সেই অধিকাৰটো অসমৰ জনসাধাৰণেও পাব লাগিব আৰু আনহাতে প্ৰতীক হাজেলাৰ যি বিষয় সেই বিষয়টো হৈছে এটা টেকনিক্যাল বিষয় আপুনি এটা সম্ভাবনীয়তাৰ ওপৰত কোনো কথা কব পৰা নাযায় তেওঁক মধ্যপ্ৰদেশ চৰকাৰে তেওঁক ৰিলিজ কৰিছে নিশ্চিতভাৱে তাৰ পৰৱৰ্তী সময়ত যিহেতু তেওঁ অসম মেঘালয় কেডাৰ গতিকে অসমলৈকে আহিব নে মেঘালয়লৈকে যাব বা তেওঁ অন্য ৰাজ্যলৈকে আকৌ ডেপুটেশ্যন তেওঁ এপ্লাই কৰিব নেকি এই ধৰণৰ কথা বতৰাবিলাক আছে গতিকে সেইটো আজিৰ তাৰিখত তাক কোনো কথা কব পৰা নাযায় কিন্তু এটা কথা ঠিক যে তেওঁ অসমলৈ অহা নহা সেইটোৰ ওপৰত সমগ্ৰ যি এনআৰচিৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াৰ বিশেষ কোনো ধৰণৰ তাৰ সামঞ্জস্য নাথাকে কাৰণ তেওঁ যিহেতুকে এতিয়া সমন্বয়ক নহয়ে গতিকে এই বিষয়টোৰ লগত এনআৰচিৰ যিটো বিষয় এই বিষয়টো এটা সুকীয়া বিষয় আমি ভাবোঁ যে ভাৰতবৰ্ষৰ সংবিধান বিচাৰপীঠে অসমৰ জনসাধাৰণক ন্যায় দিব ঠিক আছে ৰূপক দাস অপেনিং ৰিমাৰ্ক চাওক এতিয়া তেওঁলোকে যিদৰে হাঁহ সক্ৰিয় পক্ষৰ বক্তব্য ৰাখিছে এতিয়া তেওঁলোকৰ এনআৰচিখন কৰাৰ কাৰণে তেওঁলোকৰ সদিচ্ছা আছে নাই সেইটো এটা ডাঙৰ প্ৰশ্ন এইকাৰণে সেইটো হৈছে এতিয়া তেওঁ ক'লে যে অসম চুক্তিত যিটো 71 চন ভিত্তিবৰ্ষটোকে এতিয়া তেওঁলোকে মানিব বিচৰা নাই তেওঁলোকৰ এনেকুৱা কথা হৈছে এইবিলাক বস্তু যেনেকৈ পাৰি আৰু দীঘলীয়া কৰিব লাগে এইবিলাক লৈ পেলাই ৰাজনীতিটো চলি থাকিব লাগে কিন্তু আমি কংগ্ৰেছে সদায় সেইটো সমাধান হোৱাটো বিচাৰিছোঁ আৰু এতিয়া যিহেতুকে তেওঁলোকৰ লগত সহযোগী দল হিচাপে অসম গণ পৰিষদো আছে যোনেই এইখন অসম চুক্তি কৰিছিল সেই দলসমূহো আছে সেইকাৰণে তেওঁলোকে এই কথাবিলাক নস্যাত কৰাতকৈ সেইবিলাকক আঁকোৱালি লৈ সমাধান কৰিব লাগে যি ওলাইছে এতিয়া তেওঁলোকে কৈছে যে 19 লাখ মানুহৰ নাম নাই বিদেশী আছে কিবা এতিয়া সেইবিলাক কি হ'ল এই যে 1600 কোটি টকা খৰচ হ'ল কাৰ পইচা গ'ল এই কথাবিলাকৰ উত্তৰ দিয়াৰ কাৰণে কিন্তু দায়বদ্ধতা তেওঁলোকৰ আছে তেওঁলোকে এনেকৈ কথা ক'লেই নহ'ব কিছুমান মানে ভাল লগা শব্দ কিছুমান কৈ পেলাই তেওঁলোকে যে অসমৰ মানুহক আবুৱা পৰিব এইটো তেওঁ কৈছে যে সৰ্বভাৰতীয় পৰ্যায়ত 51 কাৰণে 51 হ'ব লাগে কিন্তু টোল গেটৰ টেক্সটো লওঁতে সৰ্বভাৰতীয় পৰ্যায়ৰ কথাটো কেলেই নাহে সৌ সেইদিনা নীতিন গাডকাৰী ডাঙৰীয়াই কৈ গ'ল যে চহৰৰ পৰা 80 কিলোমিটাৰৰ ভিতৰত টোল গেট থাকিব নোৱাৰে কিন্তু অসমত আজি আপুনি যদি বাইহাটা চাৰিআলিৰ পৰা আপুনি যদি আহে ৰহালৈকে আপুনি 3খন টোল গেট পায় আৰু 3খন টোল গেটে যদি আপুনি হিচাপ কৰে গুৱাহাটী মহানগৰৰ পৰা 80 কিলোমিটাৰৰ ভিতৰত পৰে এই কথাবিলাকত তেওঁলোকে কিয় তেতিয়াহ'লে সৰ্বভাৰতীয় পৰ্যায়ৰ কথাটো নকয় এইবিলাক প্ৰশ্নও যদি তেওঁ অসমৰ ৰাইজক বুজাই কয় তেতিয়াহ'লে হয়তো ৰাইজ বেছি ভাল পাব তেওঁলোকক আৰু এই কথাবিলাকত সকলোতে একে হ'ব লাগে যেনেকৈ তেওঁলোকে কয় এক দেশ এক নীতি এই ধৰণৰ মই ৰূপক দাস আপোনাৰ ওচৰলৈ মই পুনৰ আহিম মই জয়ন্ত গোস্বামী আপোনাক প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ যে অসম চৰকাৰে প্ৰতীক হাজেলাক আনিবলৈ কিয় ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে চাওক দুটা কথা যে সেই যিহেতুকে প্ৰতীক হাজেলাৰ সম্পৰ্কত এই সময়লৈকে অসম চৰকাৰৰ কোনো স্থিতি বা ষ্টেটমেণ্ট অহা নাই গতিকে এই আপোনাৰ উত্তৰটো নিশ্চিতভাৱে এই মুহূৰ্তত দিয়াৰ কিছু অপাৰগতা আছে কিন্তু এটা কথা ঠিক যে প্ৰতীক হাজেলাৰ অহা নহা সামগ্ৰিক কথাটো হৈছে তেওঁ এজন চৰকাৰী বিষয়া গতিকে এইটো এটা ৰুটিন বিষয় গতিকে এই ৰুটিন বিষয়টোৰ লগত আমি বহুত কিবা চৰ্চা কৰাৰ আজি স্থল নাথাকে এইকাৰণে নাথাকে আমি এটা সম্ভাৱনীয়তাত আছোঁ কাৰণ তেওঁক মধ্যপ্ৰদেশ চৰকাৰে ৰিলিজ কৰিছে দুটা বিভাগৰ তেওঁ দায়িত্বত আছিলে দুয়োটা বিভাগৰ পৰা তেওঁক ৰিলিজ কৰিছে মাত্ৰ কিন্তু অসমলৈকে আহিব বা কলৈকে আহিব কি ধৰণে আহিব এই ধৰণৰ কথা বতৰাবিলাক আজিৰ তাৰিখতো এটা সম্ভাৱনীয়তা কেৱল মাত্ৰ সম্ভাৱনীয়তা গতিকে সেই সন্দৰ্ভত আমি বিশেষ মত প্ৰকাশ কৰিব পৰা আজিৰ পৰিৱেশত আজিৰ অৱস্থাত নাই কিন্তু মই এটা কথা বাৰে বাৰে কওঁ যে অসমৰ জনসাধাৰণে ন্যায় পাব লাগিব অসমৰ জনসাধাৰণৰ ন্যায় সেই
একাৱন্ন চনৰ ভিত্তিবৰ্ষৰ ওপৰত জড়িত হৈ আছে সমগ্র ভারতবর্ষর যে একাৱন্ন চনের যে সংবিধান প্রদত্ত যে অধিকার এই অধিকার কি কারণে কি দুর্ভাগ্যর ভাবে অসমৰ জনসাধারণে নোপা হয়েছে সেই কথা বতরা বিলাক আলোচনা হব আর প্রতীক হাজেলাই যখন বনালে কারণ প্রতীক হাজেলা মধ্যপ্রদেশ যে ট্রান্সফার করা হয়েছিল সেটা ন্যায়ালয়ের আদেশ মতে হয়েছিল আর ন্যায়ালয়ের আদেশের মেয়াদ বর্তমান আঁতরিলে অর্থাৎ তিন বছরের বাবে দিয়েছিল তিন বছর ইতিমধ্যে সম্পূর্ণ হয়েছে তারপর স্বাভাবিকভাবে অসমলে আহিব লাগবে এই কেডারটলে আহিব লাগবে তেও অসম মেঘালয় কেডার গতি অসমলৈকে আহিব নে মেঘালয়লৈকে যাব এই কথা বতরা বিলাক নিশ্চিতভাবে আজি তারিখত সম্ভাবনীয় অসম সরকারে কই দিলে হল সেন্ট্রাল সেন্ট্রাল গমেন্টে আমার একজন বিষয়া তার আছে তো গেলে আজি তারিখত এটা সম্ভাবনীয় অসম সরকারে এখন চিঠি লিখি দিলে আজি তারিখত সম্ভাবনীয়তা গতি অসম সরকারে চিঠি লিখিব নিলিখিব এই কথাটো মই এই আখনৰ পৰা এই মুহূৰ্তত কব নোৱাৰো কিন্তু এটা কথা ঠিক যে তেওঁর অহা নহাটো এটা রুটিন গতিকে এটার উপর আমি বেশি গুরুত্ব দিয়াটো উচিত নহয় কিন্তু আমি গুরুত্ব দিব লাগিব আমি একাৱন্ন চন কেনেকৈ পাও আমি সুপ্রিম কোর্টে আমাক অধিকার দিব লাগিব এই কথাটো আমি গুরুত্ব দিব লাগিব জাতীয় মহাসংঘর্ষে গোচরটো আমি গুরুত্ব দিব লাগিব আমি গুরুত্ব দিব লাগিব আমি অসমৰ জনসাধারণের যি কারণে নহক লাগিলে সেইটো ন্যায়ালয়ের প্রক্রিয়া আপনি যেটা ভিত্তিবর্ষৰ প্রসঙ্গটো কৈছে কনস্টিটিউশনাল বেঞ্চত কৈছে কনস্টিটিউশনাল বেঞ্চত কেতিয়া শুনানি হব কি হব সেইটো ন্যায়ালয়ে গুরুত্ব দিব বা ন্যায়ালয়ের প্রসঙ্গ ন্যায়ালয় তাত চাব সেইটোত আমি বা আপুনি বা মই বা সরকারে করবলগীয়া একো নাই ন্যায়ালয়ের প্রসঙ্গ আমার কারণে ন্যায়ালয় চাব আমার কারণে ঠিক আছে যিখিনি আছে তো কারণ এটা আপনি আর মই বহি পেলাই করবলগীয়া একো নাই না কংগ্রেসে কিবা করব পারিব না বিজেপিয়ে করব পারিব না নব ঠাকুরিয়া করব পারিব না দিকিত কর্মাই করব পারিব কোনো করব নয় সেইটো ন্যায়ালয়ের প্রসঙ্গ যেনেকে আপনাদের রাহুল গান্ধীর প্রসঙ্গত কথাটো কৈ আছে যে আহিলে সেইটো ন্যায়ালয়ের আদেশ একেলগে ন্যায়ালয়লে যাওক ঠিক তেনেধরনের ভিত্তিবর্ষর প্রসঙ্গটো ন্যায়ালয়ের প্রসঙ্গ ন্যায়ালয়ত আহিব মূল প্রশ্নটো হল যে প্রতীক হাজেলার ক্ষেত্রত অলপ দুধুর মধুর অবস্থাত বিজেপি কেউ আছে নাই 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 বিজেপি কেতিয়াও দুধুর মধুর অবস্থাত নাই একেবারে স্পষ্ট কথা এটা রুটিন গোটেই বিষয়টো তেওঁ সরকারী এজন বিষয়া তেওঁ আইএএস বিষয়া গতি এটা তেওঁ রুটিন অহা নহাটো তেওঁ এটা রুটিন আর নিশ্চিতভাবে এটা কথা মই আপনাক কওঁ না না অসম মেঘালয় কেডার মই চাই ইয়াৰ প্রাক্তন আপোনালোকৰ যিজন অসমৰ যিজন আরক্ষী সঞ্চালক প্রধান আছিল ভাস্কর যদি মনে তেওঁ ডেপুটেশনত গৈছিল তিনি বছর সেন্ট্রেল গভর্নমেন্টত হেভি ইন্ডাস্ট্রি মিনিষ্ট্রির সেক্রেটারি হিসাবে তেওঁ কৰিছিল তিনি বছর কাম কৰাৰ পিছত তেওঁ আকৌ উভতি আহিলে এইটোতো রুটিন মই বুজি পাইছো কিন্তু প্রতীক হাজেলার ক্ষেত্রে অকমান থেরু গেরু কিয় হয়ে আছে না থেরু গেরু তো নাই স্পষ্ট কথা যে তেও তো আজি তারিখত এই মুহূর্ত যেহেতুকে তেওর তেও ব্যাক অর কোনো তেও রিটার্ন ব্যাক অর কোনো অর্ডার অহা নাই গতিকে এই অসম সরকারে কই দিলে হবে যাই যাব লাগে এই কথা তো অসম সরকারে এতিয়া লগে যেহেতু স্টেটমেন্ট দিয়া নাই এই আখনৰ পৰা এই মুহূর্তত আপোনাৰ মঞ্চত মই কেনে কই কম গোটে আজি সরকারে বিচাৰিছে নে নাই আজি তারিখত আমি অসম সরকারে একাৱন্ন চন ভিত্তিবর্ষ বিচাৰিছে নে নাই সেইটো আলোচনা করার বিষয় সেইটোৱে অসমৰ ভবিষ্যৎ প্রজন্ম বিচাৰিছে নে নাই চাও কারণ আপোনালোকৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সিদিনাখন এটা মন্তব্য কৰিছিল যে দলীয় স্থিতি হিসাবে তো মই একাৱন্ন হিসাবে বিচাৰো কিন্তু অসম সরকারের স্থিতি হলে সত্তর কারণ অসম চুক্তি স্বাক্ষর কৰি থৈছে সেইটোক লৈও কনফিউজন আছে নাই চাও চাও গোটেই কথাটো হৈছে এটা কথা একেবাৰে ভারতীয় জনতা পার্টির জন্মলগ্নর পর একটা কথা বলছি না পার্টি হিসাবে আপনাদের প্রশ্ন করবে কি না এক এক না না ঠিক আছে এক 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 কি আছে কেটে এক বিধান কিন্তু মুখ্যমন্ত্রী আজি বা মোর যদি ভুল হওয়া নাই সে পাঠান বিতর্কর সময়তে তেও কইছিলে যে পার্টি হিসাবে বা তেও তো নিজভাবে একাউন্ট বিচারে কিন্তু অসম সরকারে অসম চুক্তি স্বাক্ষর করে থাকে সেখানে তো সত্র কোব লাগে তাক লৈ স্থিতি স্পষ্ট নহয় মই যেহেতুকে দলর প্রতিনিধিত্ব করছো দলর মূল কথাটো হৈছে যে এক দেশ এক নীতি এক বিধান গতিকে এক বিধান এখন দেশত হব লাগে আর সেইটোৱে হৈছে অসমৰ ভবিষ্যৎ প্রজন্ম সুরক্ষিত করার এটা মূল আধার একাৱন্ন চনৰ ভিত্তিবর্ষ সমগ্র ভারতবর্ষতে একাৱন্ন চন ভিত্তিবর্ষ গতিকে অসমৰ জনসাধারণে অসমৰ জনসাধারণে কিয় তাৰ পৰা বঞ্চিত হব ঠিক আছে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম ৰূপক দাস এটা প্ৰতিক্ৰিয়া আপোনাৰ পৰা লৈ লৈছো গোটেই প্ৰসংগত আপুনি কি কব অসম চৰকাৰৰ স্থিতি বিজেপিৰ স্থিতি প্ৰতীক হাজেলাৰ স্থিতি এই সমগ্র বিষয়ক লৈ পেলাই ক'ৰবাত নহয় ক'ৰবাত আপুনি অকণমান দ্বিধাবোধ এটা হৈ থকা যেন আপুনি অনুভৱ কৰিছে দ্বিধাবোধ নহয় এইটো তেওঁলোকৰ এটা চাওক আনিব বিচাৰিলে আনিব পাৰে আৰু মোৰ হিচাপেতো আনিব লাগে এইকাৰণে আনিব লাগে কাৰণ তেওঁৰ ওপৰত বহুত মানে কিছুমান তেওঁৰ ওপৰত মানে কথা আছে যিবিলাক কথা লৈ পেলাই এটা চলি আছে যে তেওঁৰ দিনত এনেকুৱা হ'ল NRC বহু টকা খেলি মেলি হ'ল বহু কৰ্মচাৰী আজিলৈ দৰমহা পৰ্যন্ত নাপালে এই ধৰণৰ বহুত কথা আছে তো তেওঁ যদি আহে আৰু তেওঁৰ দিনত থকা খেলি মেলি এওঁলোকে কৈ আছে যে প্ৰায় 19 লাখ আছে খেলি মেলি আছে কিবা আছে যি আছে সেই বস্তুটো সমাধান কৰিব লাগে কাৰণ তেওঁৰ হাতেৰে যিহেতুকে হৈছিল যাৰ নিৰ্দেশতে নহওক তেওঁ ভালদৰে জানে কি কৰিছিল বা কি হৈছিল সেইকাৰণে মই ভাবোঁ যে তেওঁক আনিলে এই বস্তুটো খৰতকীয়া হ'ব আৰু এওঁলোকে হয়তো এনেকুৱা কৰিব যে তেওঁক নানে নানি এওঁলোকে যে এতিয়া কৈ আছে শাসকীয় পক্ষই
যে আমি 71 নহয় 51টো বিচাৰিছো এখন চুক্তিত তেওঁলোকে নস্যাত কৰিব বিচাৰিছে প্ৰতি খাজলা কথাটো তেওঁ কব নোৱাৰে তেওঁ তেতিয়া দলীয় মানুহ হয় চৰকাৰৰ মানুহ নহয় কিন্তু এখন চৰকাৰৰ চুক্তিক নস্যাত কৰি তেওঁ কিন্তু 51 কব পৰা হৈছে এই যে তেওঁলোকৰ কথাটো তেওঁলোকে এনআৰচিখন হোৱাটো নিবিচাৰে কাৰণ এনআৰচি হলে তেওঁলোকৰ ভোটৰ যে ৰাজনীতি চলি আছে ভোটৰ যেটো বেংক তেওঁলোকে গঢ়ি উঠিছে বা গঢ়াৰ চেষ্টা চলাই আছে সেইটো তেওঁলোকৰ নহ'ব তেওঁলোকে যি ধৰণৰ এটা মাইণ্ডছেট লৈ পেলাই চলি আছে এতিয়া কাক কাক তেওঁলোকে বৰপীৰা পাৰি দিব অসমীয়া খিলঞ্জীয়া কাকো তেওঁলোকে একো নকৰে তেওঁলোকে কাক কৰিব সেইটো তেওঁলোকৰ ভিতৰত আছে আৰু আজি আপুনি বহুত তেওঁলোকে প্ৰথমতে তেওঁলোকৰ বক্তব্যবিলাক কি আছিল খিলঞ্জীয়া এতিয়া খিলঞ্জীয়াৰ ওপৰত প্ৰশ্ন উঠিছে যে খিলঞ্জীয়াজনে খ্ৰীষ্টান ধৰ্মত ধৰ্মাৱলম্বী হৈছে নে কি হৈছে আজি সেইবিলাক যাতে খিলঞ্জীয়াখিনিকো তেওঁলোকে এতিয়া মানে কিছুমান বেলেগ ধৰণৰ মেয়ৰ প্ৰেছত সোমাই লৈ তেওঁলোকে এটা কুচকাৱাজ আৰম্ভ কৰিছে যাতে তেওঁলোককো প্ৰেছাৰাইজ কৰি বহুত ব্যৱস্থাৰ পৰা বা বহু কথাৰ পৰা তেওঁলোকক আঁতৰ কৰিব পাৰে এতিয়া বহু জেগাত ছিক্স শ্বিডিউল আছে সেইবিলাক যাতে নোহোৱা কৰিব পাৰে পাৰি তাত যাতে আৰু মানুহ বেলেগ বেলেগ মানুহ আনি সোমোৱাই দিব পাৰে এই ধৰণৰ এটা তেওঁলোকৰ সুপৰিকল্পনা চক্ৰান্তৰ দ্বাৰা আজি শাসিত হৈ আছে আৰু সেই কথাবিলাক অনাগত ভৱিষ্যতে অসমৰ জনসাধাৰণে দেখিব আৰু তেওঁ যিটো এক নীতিৰ কথা কয় সেইবিলাক তেওঁলোকে টিভিত আহি ক'বলৈ লাজ পাব লাগে কাৰণ তেওঁৰ এটা নিজৰো আছে তেওঁ যিটো কথা কয় তেওঁ নিজেই জানি ইয়াৰ পৰা ওলাই যায় যে মই এইটো ক'ব লাগে কাৰণে দলে কৈছে কাৰণে মই কৈছোঁ কিন্তু তেওঁ হয়তো নিজেই নামানে কাৰণ তেওঁ দেখি আছে যে তলত যাওঁতে তেওঁ ভাৰততকৈ বেছি টকা দি আছে ভাৰতৰ বাকী ৰাজ্যবিলাকত টোল যেনেকৈ আছে তাতকৈ বেছি টকা দিছে টোল এটা হৈ পেলাই আজি ইলেক্ট্ৰিচিটিৰ যিটো আমি ফিজ দি আছোঁ ভাৰততকৈ বেছি নিৰিখত আমি মাচুল দি আছোঁ সেইবিলাকত এক কিয় হোৱা নাই তেতিয়া ক'ব যে নহয় অসমৰ অমুক আছে তমুক নাই বেলেগ ৰাজ্যত অমুক আছে এই ধৰণৰ উত্তৰবিলাক তেওঁ আবুৱা পৰা কথা কয় এইবিলাক তেওঁলোকৰ কথা শুনি অসমৰ ৰাইজ বিভ্ৰান্ত হ'ব নালাগে আৰু এওঁলোকে বিভ্ৰান্ত হোৱাৰ কাৰণে 51 চনৰ কথাটো আনি আছে কাৰণ তেওঁলোকে এখন শুদ্ধ এনআৰচি কৰাৰ পক্ষপাতি তেওঁলোক নহয় ঠিক আছে মই নৱ ঠাকুৰীয়ালৈ আহিম কিন্তু মই এটা চমু প্ৰতিক্ৰিয়া মই জয়ন্ত গোস্বামীৰ পৰা লৈ লৈছোঁ কি ক'ব চাওক গোটেই কথাটো হৈছে কি যে প্ৰথম কথা ভাৰতীয় জনতা পাৰ্টীয়ে অসম চুক্তি স্বাক্ষৰ কৰা নাই সেইটো স্পষ্ট কথা দ্বিতীয় কথা হৈছে কি যে অসম চুক্তি ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে আত্মা কিন্তু এটা কথা অসম চুক্তিৰ মূল কথাটো কি মূল কথাটো হৈছে অসমীয়া মানুহৰ ভৱিষ্যত সুৰক্ষিত কৰা গতিকে অসমীয়া মানুহৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে সকলো ধৰণৰ ৰ'ব অকণমান ৰ'ব এতিয়া কথাটো হৈছে এইটো যে এনআৰচিত যদি এখন শুদ্ধ এনআৰচি যদি নহয় এখন এনআৰচি য'ত সমগ্ৰ ভাৰতবৰ্ষতে থাকে নাগৰিকত্বৰ কাৰণে 51 চন কিন্তু অসমত কিয় 71 চন অসমৰ নতুন প্ৰজন্মই সুধিব যদি কেনেবাকৈ এই কথাটো এটা আনৰিজলভ যদি চিটুৱেশ্যন এটা আহে অসমাপ্ত এটা সিদ্ধান্ত যদি হয় তেতিয়াহ'লে অসমৰ ভৱিষ্যত প্ৰজন্মই আমাৰ ভৱিষ্যত প্ৰজন্মই আমাক আঙুলিটো হ'ব যে কিয় তোমালোকে কম্প্ৰমাইজ কৰিছিলা 1971 চনত কিয় আমাৰ সমগ্ৰ ভাৰতবৰ্ষত 51 চন চলি আছিলে কিয় তোমালোকে কম্প্ৰমাইজ কৰিছিলে এই কথাটো সুধিব গতিকে নিশ্চিতভাৱে সেই কথাটো সুপ্ৰিম কোৰ্টৰ সেই গোচৰটোৰ সমাধান সূত্ৰ ওলাব লাগিব আৰু আজি যদি 51 চন হয় তেতিয়াহ'লে আজিৰ এনআৰচি যি প্ৰস্তুত কৰা হৈছিলে এইটো অপ্ৰাসংগিক হ'ব গতিকে এই ধৰণৰ কথা বতৰাবিলাক নিশ্চিতভাৱে আহিব লাগিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ ভৱিষ্যতৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে কাম কৰিব ঠিক আছে নৱ ঠাকুৰীয়া এই সমগ্ৰ প্ৰসংগত আপোনাৰ দৃষ্টিকোণ কি আপুনি কিভাবে সমগ্ৰ পক্ষে ইমান সময় আপুনি যিখিনি শুনিলে মোৰ মহাভাৱ দুইজন গোস্বামীদ আছে দুয়ো দলৰ ঠিকে প্ৰতিনিধিত্ব কৰিছে ভালে কৈছে কথাটো কিন্তু মূল কথা হ'ল যে এজন যদি IAS অফিচাৰে তেওঁৰ কাৰ্যকালত দুটা কাজ যদি FIR যদি লজ কৰে সেইটো ৰেজিষ্টাৰ কিয় নহ'ল অৰ্থাৎ অসম চৰকাৰ ইমান তেওঁ হয়নে দায়িত্বশীল হয়নে প্ৰতি খাজনাৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সেইটো দ্বিতীয় কথা হ'ল যে CAG ৰিপৰ্টত যদি ডাইৰেক্টলি ইণ্ডিকেট কৰিছে যে একশ্যন মাষ্ট বি টেকেন এগেইনষ্ট হাজেলা এণ্ড উইপ্ৰ' লিমিটেড তো অসম চৰকাৰে সেই ক্ষেত্ৰত ব্যৱস্থা কিয় ল'ব নোৱাৰে এই দুটা প্ৰশ্ন যদি উত্তৰ গোস্বামীদে মই ভাল পাম আৰু থাৰ্ডটো হ'ল অসম চৰকাৰে কি কাৰণে ক'ব নোৱাৰে যে আমাৰে ৰাজ্যৰ প্ৰায় 6000 পাৰ্ট টাইম ৱৰ্কাৰে তেওঁলোকে যোগ্য পইচা নামালে প্ৰায় কিমান অংকৰ পইচা আৰু হিচাপটো আপুনি কৰিব 6000 পূৰণ 3000 পূৰণ 60 5 বছৰৰ কাৰণে প্ৰতি মাহত 3000 টকাকৈ এইসকল ল'ৰা ছোৱালীয়ে হেৰুৱাইছে এই পইচাখিনি অসম চৰকাৰে কিয় উলিয়াই দিব নোৱাৰে ছিষ্টেম ইণ্টিগ্ৰেটেড পইচাখিনি কি কাৰণে ধৰি ৰাখিব পাৰে এই তিনিটা প্ৰশ্ন যদি উত্তৰটো দিব পাৰে গোস্বামী মই ভাল পাওঁ ঠিক আছে চাওক প্ৰথম কথাটো হৈছে কি যে যিসকল কৰ্মচাৰীয়ে তাত কাম কাজ কৰিছিলে তেওঁলোকে পূৰ্ণ তেওঁলোকৰ মজুৰি পাব লাগে সেইটো আমি নিশ্চিতভাৱে সেই কথাটো কওঁ পাব লাগে তেওঁলোকে আৰু পোৱাৰ বাবে সকলো ধৰণৰ কথা বতৰাবিলাক নিশ্চিতভাৱে চৰকাৰখনে কৰিব দ্বিতীয় কথা হাজেলাৰ ওপৰত যিকেইটা গোচৰ মই আপোনাক এটা কথা স্পষ্ট কৰিলোঁ যে এই গোটেই গোচৰবিলাকৰ মূল কথাটো হৈছিলে যে এই গোচৰবিলাকৰ মূল কথাটো হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ অৰ্থাৎ তাত যদি কিবা
আখুয়া হৈছে তাত যেবিলাক কথা বতৰাবিলাক আহিছে এই গোটেই কথা বতৰাবিলাকৰ এটা মেটাৰ অফ এনকোয়ারি আছে আৰু আপোনাৰ ক্রাইম এটা যেতিয়া স্পেশাল ইনভেষ্টিগেটিং এজেন্সিয়ে যেতিয়া এটা গুছৰ লয় যেতিয়া গুছৰটো ৰেজিষ্টাৰ কৰাৰ পূৰ্বে তাক তন্ন তন্নকৈ তাৰ প্ৰিলিমিনারি এনকোয়ারি কৰে আৰু এনকোয়ারি কৰি সাফিসিয়েন্ট এভিডেন্স কালেক্ট কৰে আদারওয়াইজ কি হ'ব যদি ৰেজিষ্টাৰ ইমিডিয়েটলি কৰা যায় তেতিয়া হলে অভিযুক্তই তেওঁলোকে 439ত অৰ্থাৎ এণ্টিচুইটি বেলৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু এপ্লাই কৰোঁতে তেওঁলোকে হয়তো যেতিয়ালৈকে সাফিচিয়েণ্ট এভিডেন্স কালেক্ট নকৰাকৈ যদি ৰেজিষ্টাৰ কৰা হয় তেতিয়াহ'লে তেওঁলোকে হয়তো এণ্টিচুইটি বেল পোৱাত সুবিধা হ'ব পাৰে গতিকে এই ধৰণৰ যিবিলাক স্পেচিয়েল এজেঞ্চিয়ে ইনভেষ্টিগেশ্যন কৰে তেওঁলোকে ফাৰ্ষ্ট সাফিচিয়েণ্ট মেটেৰিয়েল কালেক্ট কৰাৰ পিছত এফ আই আৰ লজ কৰে আৰু এফ আই আৰ লজ কৰি একশ্যন আৰম্ভ কৰে গোটেই কথাটো তেনেকুৱা ধৰণৰ এইবিলাক হ'ল এটা ক্ৰাইম চেনেৰিঅ' সেই ধৰণে প্ৰিপেয়াৰ কৰা হয় গতিকে মই ভাবোঁ যে যদি ক'ৰবাত 1% যদি কোনোবা দোষী হয় নিশ্চিতভাৱে শাস্তি পাব এইটো ধুৰুপ এইখন চৰকাৰে কাকো কেতিয়াও কেতিয়াও ৰেহাই নিদিয়ে সেইটো এটা কথা ঠিক আছে তৃতীয় কথাটো মই এটা সৰু কথা এটা বাক্যত শেষ কৰিছে যে আমাৰ মূল কথাটো হৈছে যে এন আৰ চিখন শুদ্ধ হ'ব লাগিব যিখনে হ'ব এইখন আমাৰ শেষ দলিল হ'ব এইখন দলিল কোনো কাৰণে কোনো কথাতে কম্প্ৰমাইজ কৰিব পৰা নাযাব আৰু এটা কথা যদি এইখন শেষ কৰিব লাগে সোনকালে যদি শেষ কৰি সমাধান কৰা যায় নিশ্চিত হয় ভৱিষ্যত গতিকে শুদ্ধ এন আৰ চি এখন লাগিব 51 চন ভিত্তিবৰ্ষ হ'ব লাগিব ঠিক আছে সকলো বিষয়ে চোৱা যাব মই ৰূপক দাস আপোনাৰ ওচৰলৈ আহিছোঁ অন্তিম মন্তব্য আৰু আপোনাৰ এটা প্ৰশ্ন যে এন আৰ চিয়ে ন্যায় পাব নে নাপায় আপুনি কিভাবে আৰু আপোনাৰ কি মন্তব্য চাওক মইতো এইখন চৰকাৰৰ ওপৰত সন্দিহান এওঁলোকে যে কিবা কৰিব কাৰণ কেঁচুখণ্ডতে সাফলোৱাৰ ভয় আছে আৰু এটা কথা কৈ থওঁ তেওঁ যিটো কৈছে যে সকলো ক্ষেত্ৰতে তেওঁলোকে এটা এই দলটোৱে কয় যে শেষ শৰাইঘাটৰ শেষ ৰণ এইখন শেষ দলিল হ'ব এই যে শেষ এওঁলোকে শেষবিলাক কৰিবলৈ যাওঁতে ভাৰতবৰ্ষৰ 5খন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত অসম হ'ব এনেকুৱা কৰোঁতে কৰোঁতে হয়তো অসম আৰু অসমখন মানচিত্ৰত নোহোৱাই হৈ যাব অসমীয়া আৰু অসম হয়তো মানচিত্ৰত নোহোৱা হৈ যাব তেওঁলোকে এই সপোন দেখুৱাওঁতে দেখুৱাওঁতে আজি অসমৰ মানুহৰ কি অৱস্থা হৈছে খালী কৰ কাটল দিওঁতে দিওঁতে তাৰ অৱস্থা নোহোৱা হৈছে ৰাতিপুৱা উঠিয়েই মানুহে ভাবিব লগা হৈছে যে ক'ত কিমান দিব লাগিব ওলাই আহি গাড়ীখন লৈ ওলাই আহিয়ে তেলটো ভৰাওঁতে দিলে তাৰপিছত ওলাই আহিয়ে ক'ৰবাত গাড়ীখন ৰখাৰ লগে লগে ন' পাৰ্কিং পুলিচে আহি ফোন ফটো মাৰিলে ফটো মৰাৰ পিছত আজি এনেকুৱাও হৈছে যে আপোনাৰ 2000 ফাইন হ'ব এতিয়া কিবা এটা দিয়ক ফটোখন ডিলিট কৰি দিম এতিয়া সেই এটা সন্ত্ৰাসো চলি আছে এওঁলোকে গম পায় নে নাপায় নাজানো কিন্তু মই বাস্তৱ এটা অভিজ্ঞতা আপোনালোকৰ আগত কৈছোঁ আৰু সেই যে ওলাই আহিল পুলিচৰ ফাইন কিবা কিবি এইবিলাকতো থাকিলে তাৰপিছত টোল দিলে আপুনি উৰ্ধিত মানে বৰ্ধিত মূল্যত সামগ্ৰী কিনিলে তাৰ পিছত আৰু চৰকাৰখনে প্ৰতিটো বস্তুত খালি টেক্স বঢ়াই আছে সি প্ৰপাৰ্টি টেক্সেই হওক সি মানে যি ধৰণৰ টেক্সেই হওক মাটিৰ টেক্সেই হওক কিবা হওক সকলো বিদ্যুতৰ মাচুলেই হওক সকলো তেওঁলোকে খালি বঢ়াই আছে এজন মানুহে কিমান দিব আজি যদি এজন মানুহে 1,00,000 টকা ইনকাম কৰে মানে কৰে এনেকুৱা হৈছে বহুত ব্যৱসায়ীৰ তেওঁ 18% GST দিয়ে আৰু 30% তেওঁ ইনকাম টেক্স দিয়ে 48% তেওঁৰ 1,00,000 টকাৰ ওপৰত 48% তাতেই গ'ল তাৰপিছত আৰু আনুষংগিক টেক্সবিলাক আছে আৰু টেক্সৰ বস্তুবিলাক প্ৰিপেয়াৰ কৰোঁতে তেওঁলোকে টেক্স ৰিলেটেড খৰচা এটা আছে CAT দিব লাগে প্ৰফেচনেল টেক্স দিব লাগে তেনেকৈ তেনেকৈ মোটামুটি 50%ৰ ওপৰত তেওঁলোকে টেক্স লৈ আছে তথাপিও তেওঁলোক ক্ষান্ত হোৱা নাই আৰু টেক্স লৈ লৈ মানে ইংৰাজে মই একদম বহু বছৰ আগৰ পৰা এই কথাটো কৈ আছোঁ আৰম্ভণিৰ পৰা কৈ আছোঁ যে এই চৰকাৰখনে 2খন চিনেমাৰ আধাৰত চলি আছে এখন হৈছে লাগান যেনেকৈ লাগান চিনেমাখনত দেখাইছিল যে ভাৰতবৰ্ষত ইংৰাজে খালি কৰৰ ওপৰত কৰ জাপি দিছিল আজি এই নৰেন্দ্ৰ মোদী চৰকাৰখনেও ভাৰতবাসীৰ ওপৰত অসমবাসীৰ ওপৰত খালি কৰৰ ওপৰত কৰ জাপি দিছে আৰু তেওঁলোকৰ এখন চিনেমা আছিলে সেইখন হৈছে নায়ক নায়কৰ অনিল কাপুৰৰ দৰে তেওঁলোকে চমক সৃষ্টি কৰাৰ বাহিৰে বাকী অন্য একো কৰিব পৰা নাই এনেকৈ তেওঁলোকে 7টা বছৰ পাৰ কৰিলে আৰু তেওঁলোকে ৰাইজে দিয়া মেণ্ডেট লৈ পেলাই তেওঁলোকে আৰু কিমান দিনে নাটক কৰিব সেইটো সময়হে ক'ব নৱ ঠাকুৰে এটা বা দুটা শব্দত অন্তিম মন্তব্য আৰু এখন শুদ্ধ এন আৰ চি ডেফিনেটলি 1951 চনৰ ভিত্তিত হোৱাটো উচিত আৰু সেইখন এন আৰ চি নোহোৱালৈকে AG দোষী তাত ৰাজনীতিবিদ থাকিব পাৰে তাত সাংবাদিক থাকিব পাৰে তাত ব্যুৰোক্ৰেট থাকিব পাৰে তেওঁলোকক শাস্তি দিব লাগে কাৰণ ভাৰত চৰকাৰৰ যদি সুপ্ৰিম কোৰ্টৰ মনোনীত এটা যদি এক্সাৰচাইজ হয় তাত যদি লেকুনা থাকে সেইটো আমাৰ সকলোৰে কাৰণে খুব বিড়ম্বনা হ'ব এই বিড়ম্বনা মই বিচাৰোঁ যে আমাৰ ন্যায়ালয়ে তাৰ পৰা মুক্ত হ'ব লাগে ঠিক আছে জয়ন্ত গোস্বামী এন আৰ চিয়ে ন্যায় পাবনে এটা বা দুটা শব্দত অসমৰ জনসাধাৰণে ন্যায় পাব এনআৰচিয়ে পাবনে অসমৰ এনআৰচিয়ে ন্যায় পাবনে আজি এনআৰচি আপোনালোকৰ পৰা ন্যায় বিচাৰিছে অসমৰ জনসাধাৰণে ন্যায় পাব
অসমৰ জনসাধাৰণে নিশ্চিতভাৱে সুপ্ৰিম কোৰ্টৰ সেই গুছৰ সমাধান সূত্ৰ অসমৰ জনসাধাৰণৰ পক্ষে থাকিব ভাৰতবৰ্ষত এখন আইন হ'ব নাগৰিকত্বৰ এখনেই আইন হ'ব য'ত 51 চন ভিত্তিবৰ্ষ হ'ব এনআৰচি পুনৰ পৰ্যবেক্ষণ হ'ব আৰু যিসকল এনআৰচিৰ পৰা নাম বাদ পৰিব লাগে সকলোৱে ইয়াৰ পৰা বাদ পৰিব কেৱলমাত্ৰ ভাৰতীয়সকলৰ নাম অন্তৰ্ভুক্ত হ'ব এখন শুদ্ধ এনআৰচি হ'ব 51 চনৰ ভিত্তিবৰ্ষ হ'ব সুৰক্ষিত ভৱিষ্যত নতুন প্ৰজন্মৰ কাৰণে স্থিৰ হ'ব ঠিক আছে ধন্যবাদ জনাইছো ৰূপক দাস ধন্যবাদ জয়ন্ত গোস্বামী ধন্যবাদ আৰু নৱ ঠাকুৰে আপোনালোক তিনিজনকে ধন্যবাদ পাইছো আৰু ধন্যবাদ জনাইছো আৰু এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন যে এনআৰচিয়ে ন্যায় পাব নাই সেইটো এটা ডাঙৰ প্ৰশ্ন যুক্তিযুক্তৰ পৰা মই ডিকি ধৰণৰ বিদায় লৈছো ধন্যবাদ নমস্কাৰ